নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবৰে ভাল। মোৰটোৱালে মই মৌচুমী আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 𝘲𝘶𝘴𝘪𝘯𝘴। পোনপ্ৰথমে সকলোকে গুড মৰ্ণিং। আৰু মই এতিয়া যাব ওলাইছোঁ বঙাইগাঁও, মানে এজনী বাহঁতৰ ঘৰত। আপোনালোকে চাগে মোৰ ভিডিঅ' দেখিয়ে থাকে কৰবী বা। তো আজি কৰবী বাহঁতৰ ঘৰত যাম, মানে বায়ে কেক শিকায়। তো মানে মোৰো আশা এটা আছিলে কেক শিকাৰ, মানে সেইকাৰণে মই এদিন বাক কৈছিলোঁ আৰু বায়ে আজি ক'লে যে ভণ্টি আহা, আজি বন্ধ আছে। তো সেইকাৰণে এতিয়া যাব ওলালোঁ মই। আৰু গাইছ, আপোনালোকে মোৰ ভিডিঅ' কোৱালিটি ইমান এটা ভাল নাপাব, কাৰণ মানে আইফোনটো চাৰ্জ নাই, সেইকাৰণে আজি মানে এইটো মোবাইলেদি বনাব লগা হৈ আছে। তো আপোনালোকে বেয়া নাপাব। আৰু মই মানে আজি অকলে যাম, তো যাওঁতে ভিডিঅ' বনাই নাথাকোঁ, একেবাৰে আপোনালোকক বাহঁতৰ ঘৰত গৈ কেনে মানে দেখুৱাই আছোঁ। তো গাইছ, আপোনালোকক যে কৈছিলোঁ মানে বাৰ ঘৰত অহাৰ কথাটো, তো বহুত সময় হ'ল বাৰ ঘৰত আহি পোৱা। আৰু মানে এতিয়া আমাৰ কেক চেক বনাই একদম মানে শিকা শেষে হ'ল, প্ৰায় ৰাতিও হ'ল। আৰু তো ভিডিঅ'টো মানে বনা হোৱাই নাছিলে, এতিয়াহে অলপ মানে দেখুৱাওঁ বুলি আপোনালোকক বনালোঁ। আৰু তো এতিয়া আপোনালোকক দেখুৱাম, মানে আমি যেইকেইটা কেক বনালোঁ সেইকেইটা আপোনালোকক দেখুৱাইছোঁ। কেনেকুৱা হৈছে কমেণ্টত জনাব। 널 보고 있으면 막이 baby 너를 위한 멜로디 yeah 네가 뮤즈니까 잘 들어봐 baby 라라라라라리 널 보고 있으면 막이 baby 너를 위한 멜로디 yeah 네가 뮤즈니까 잘 들어봐 baby 나르지 since 17 년 널 지켜봤지 말을 못했을 뿐 여전히 네 주위를 맴돌아 두 눈을 뗄 수가 없잖아 혹시 너도 곁에 맘을 뛰는 난 궁금해 네가 좋으니까 라라라라라리 날 보고 있으면 my baby 너를 위한 멜로디 yeah 네가 뮤즈니까 잘 들어봐 So they know I feel like you're so deep. They know that my look at me, look they not bother my girl. Don't know you, but should I love you? Sunset, so my love to do what I keep on to your side. She thought that I bunny, I know my Sunya, saya put something like I got. So baby, pull me closer in the backseat of your Rover that I know you can't afford. Like that tattoo on your shoulder, pull the sheets right off the corner of a mattress that you stole from your roommate back in Boulder. We ain't never getting such a freaky girl. I love it. You're such a freaky girl. I love it. You're such a freaky girl. I love it. Your boyfriend is a dork, make loving. I just pulled up in the ghost, had that up out in London. Girl, I flipped up on the cousin or her sister. I don't know nothing, and my head's getting ignorant like a lighter. Me ignorant, all this water on my. আৰু আপোনালোকেতো দেখিলে বা কিমান ধুনীয়া ধুনীয়া কেক বনায়। আৰু আপোনালোকৰ যদি কোনোবাৰ শিকিব মন যায়, তো বাৰ তাতে আহি যাব। বাৰ মানে ইনষ্টাগ্ৰামৰ আইডিটো মই ডিছক্ৰিপশ্যনত দি দিম। হয়, মোক ইনষ্টাগ্ৰামত আপোনালোকে কণ্টেক্ট কৰিলেও হৈ গ'ল। Like I felt when I went fishing. গাইজ, কালি মানে ভিডিঅ'টো শেষ কৰাই নহ'লে, তো ভাবিছোঁ আজি ভিডিঅ'টো শেষ কৰি দিওঁ। আৰু আহোঁতে বহুত বেছি ৰাতি হৈ গ'ল কালি, তাৰ কাৰণে ভিডিঅ' আৰু নবনালোঁ। আৰু আজি হৈছে নেক্সট ডে, য'ত মানে কালি চব বস্তু জল্দি জল্দি হৈ গ'ল, মানে যায়ে শিকিব লগা হৈ গ'ল। সেইকাৰণে আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰিলোঁ, তো আপোনালোকে বেয়া নাপাব। কেতিয়াবা মই নিজে ঘৰতে বনালে মানে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো কেনেকুৱা পালে শেষত জনাবলৈ নাপাহৰিব। আৰু যদি কোনোবা মোৰ চেনেলটো নতুনকৈ আহিছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ। নেক্সট ভিডিঅ' লগ পাইছোঁ ধামাকা ভিডিঅ'তে। আজিৰ কাৰণে বাই বাই।